আজি সদৌ কলিতা আলপাইন জনগোষ্ঠী সন্মিলনৰ অন্যতম সক্ৰিয় জিলা তামুলপুৰ জিলা সমিতিৰ নৱম দিবাহী অধিৱেশন যি দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল তাৰ দ্বিতীয় দিনা মুকলি সভা অনুষ্ঠিত হৈ আছে আৰু পূৰ্ণকালীন অধিৱেশন হিচাপে নতুন জিলা সমিতিয়ে যোৱাকালি হৈ যোৱা প্ৰতিনিধি সভা নতুন জিলা সমিতি নিৰ্বাচন কৰা হৈছে। আমি অসমৰ বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাৰ সমভূমি অঞ্চলৰ প্ৰাচীনতম অধিৱেশন আৰু এয়া ইতিহাসবিদসকলে কৈ গৈছে আমাৰ ভগদত্ত নৰক আদিৰ দিনৰ পৰাই কলিতাসকলৰ এই অঞ্চলত ইতিহাস সাংবিধানিক বিভিন্ন বাধা নিষেধৰ বাবে সাংবিধানিকভাৱে আমাৰ জনগোষ্ঠীটোক সাধাৰণ শ্ৰেণীভুক্ত কৰি বিশেষ সুবিধা অধিকাৰৰ পৰা বঞ্চিত কৰি অহাৰ ফলত আজি অসমৰ আটাইতকৈ বেছি শিক্ষিত নিবনুৱা থকা জনগোষ্ঠীটোত পৰিণত হৈছে আমাৰ কলিতা জনগোষ্ঠী। আৰু সেই অৱস্থাৰ পৰিৱৰ্তন ঘটাই জনগোষ্ঠীটো পূৰ্বৰ মৰ্যাদাৰে এই অঞ্চলত বসবাস কৰাৰ বাবে কলিতা জনগোষ্ঠীক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচিত অন্তৰ্ভুক্ত কৰিবলৈ অনুচিত জনজাতি ঘোষণা কৰি ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচিত অন্তৰ্ভুক্ত কৰিবলৈ আমাৰ সন্মিলনে জন্মলগ্নৰে পৰা 1985 চনৰ পৰা দাবী কৰি আহিছে। এই জনগোষ্ঠীয় যিসকল নেতা জনপ্ৰতিনিধি আছে তেখেতসকলৰ জনগোষ্ঠীয় দায়বদ্ধতা নথকাই আমাৰ আটাইতকৈ ডাঙৰ সমস্যা। EWS ব্যৱস্থাৰ কথাই হওক, কোনো এজন কলিতা জনগোষ্ঠীয় মন্ত্ৰী বিধায়কক এতিয়ালৈকে প্ৰতিবাদ কৰা আমি দেখা নাই আৰু সেইবাবে আমি আমাৰ সাধাৰণ যিখিনি কলিতা এইখিনি আগবাঢ়ি আহিব লাগিব পৰিৱৰ্তনৰ বাবে। আমি যিসকলক আমাৰ প্ৰতিনিধি বুলি ভাবোঁ তেওঁবিলাকক বেছি দূৰলৈ আশা কৰি থাকিলে আমাৰ একো নহয়, এইটো ইতিমধ্যে প্ৰমাণিত হৈছে। আৰু আমাক আটাইতকৈ বেছি ক্ষতি কৰিছে এতিয়া আমি ভাবিবলৈ বাধ্য হৈছোঁ আমাৰ জনপ্ৰতিনিধিসকল। তেখেতসকলে নিজৰ নিৰ্বাচনৰ সময়ত নিজৰ জনগোষ্ঠীটোৰ ব্যক্তিসকলক ভোটাৰসকলক চিনি পায় মনে মনে ময়ো কলিতা বুলি ভোট বিচৰাৰ সময়ত, কিন্তু যেতিয়া বিধানসভাত কথা ক'ব লাগে তেতিয়া তেওঁবিলাকে কাহানিও কলিতাৰ হৈ দুই এজনৰ বাদে দুই এজনে হয় তেওঁবিলাকে কলিতাৰ স্বাৰ্থত মাত মতা আমি দেখা নাই।